হেল্ল' ফ্ৰেণ্ডছ, মোৰ লগত আছে লাকি। আমি এতিয়া লাকিক বাহিৰত লৈ যাম বুলি কৈছোঁ। চাওক ইয়াৰ কি জোচ। বাহিৰত যাবি লাকি? হা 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 চলো। আমি বাহিৰত যাম বুলি ক'লে ইয়াৰ এনি টাইম ফূৰ্তি লাগি থাকে। নেক্সটটো চাওক কি জোকাৰি আছে। সি খালি বাহিৰতে ওলাই থাকে। এনে ওলোৱা নহয় যে, মই আহিলেহে ওলাওঁ। লাকি চাওক ইয়াৰ জোচ। বাহিৰত ওলাই এনে ঘৰৰ ভিতৰতে দিনটো সোমাই থাকে, আজি ঘৰৰ বাহিৰত ওলাব পাৰিছে। বেছি দূৰত নাযাবি। লাকি কি চাই আছা? গাড়ী আহি আছে। লাকি লাকি এইফালে লাকি লাকি দে go. হে কি হ'ল দে? কি হ'ল? মোবাইল যা গিরে কিনা ফোন করে না কাই ফোন কৰে? ভাই চ আমি ঘৰত যাওঁ। গাড়ী আছে গাড়ী। চ এইফালে চাওক বাহিৰত সি বেলেগ কুকুৰৰ লগত দগ কৰাৰ কাৰণে ক'ত এতিয়া সোমাই আছে সি। মই গালি দিলোঁ, গালি দিয়াৰ পিছত সি ভিতৰত সোমাই। সেইটো চাওক গালি চালি খাই এতিয়া